বাখিলৈ হেলো ডাঙৰ সুখবৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা অসমত অতি শীঘ্ৰে আৰম্ভ হ'ব কেইখনমান আঁচনিৰ আবেদন যিসকল মানুহে এইবোৰ আঁচনিত এতিয়ালৈকে নাম অন্তৰ্ভুক্ত কৰিব পৰা নাই অতি সোনকালে এই আঁচনিত নিজৰ নাম অন্তৰ্ভুক্ত কৰিব পাৰিব বুলি হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে তো এই বিষয়ে কি মন্তব্য আগবঢ়াইছে আপোনালোকক বিস্তাৰিত ভিডিঅ'ৰ মাজত জনাই দিব বিচাৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকক মৰুভূমিৰ বিকাশৰ বাবে আমি দায়বদ্ধ অকল স্বাস্থ্য খণ্ডতে নহয় মৰুভূমি যোগাযোগৰ ক্ষেত্ৰত আমি কেইবাটাও গুৰুত্বপূৰ্ণ কাম হাতত লৈছোঁ পাগলাদিয়াৰ দলঙৰ পৰা মৰুভূমিত প্ৰায় 1000 কোটি টকাৰ গুডউইল পেকেজ দিয়াৰ পৰা আমি মৰুভূমিত অসম মালাৰ কেইবাটাও গুৰুত্বপূৰ্ণ পথ ৰূপায়ণ কৰি মৰুভূমিৰ ৰাইজক যোগাযোগৰ সম্পূৰ্ণ সুবিধা প্ৰদান কৰিব খুজিছোঁ মৰুভূমিৰ দৰিদ্ৰ জনগণৰ বাবে আমি কাম কৰিব বিচাৰিছোঁ আজিৰ সভাতে মই ঘোষণা কৰিব বিচাৰিছোঁ যে অহা 1 জানুৱাৰীৰ পৰা আমি মৰুভূমিৰ দৰিদ্ৰ লোকসকলৰ বাবে নতুনকৈ অৰুণোদয় আঁচনি নতুনকৈ বিনামূলীয়া চাউলৰ ৰেচন কাৰ্ড দিয়াৰ কাম আমি আৰম্ভ কৰিম তাৰ লগে লগে যিমান লোকৰ ৰেচন কাৰ্ড থাকিব তেওঁলোকে যাতে 5 লাখ টকালৈকে অসম আৰু অসমৰ বাহিৰৰ হস্পিটেলত বিনামূলীয়া চিকিৎসাৰ সুবিধা পায় তাৰ বাবেও অহা 1 জানুৱাৰীৰ পৰা আমি নতুন আঁচনিৰ কাম হাতত ল'ম পণ্ডিত দীনদয়াল উপাধ্যায়ৰ অন্ত্যোদয়াৰ আঁচনিৰ পৰা প্ৰেৰণা লৈ অন্ত্যোদয়াৰ আদৰ্শৰ পৰা প্ৰেৰণা লৈ মৰুভূমিৰ প্ৰতিজন দৰিদ্ৰ ব্যক্তিৰ জীৱনৰ পৰিৱৰ্তনৰ বাবে আমি প্ৰতিশ্ৰুতিবদ্ধ যোৱা 1.5 বছৰ আগতে মই ৰুণীখাটালৈ আহিছিলোঁ ৰুণীখাটাত যিধৰণে শিশুসকলক জীয়াই থকাৰ ন্যূনতম সুবিধাৰ বাবে ছিকিমত বিক্ৰী কৰিবলগীয়া হৈছিল তেনেকুৱা ঘটনাই আমাৰ মনত দুখ দিয়ে এই মৰুভূমি কৃষিৰ বাবে এক উৰ্বৰ ভূমি মৰুভূমিত যিকোনো গছৰ উৎপাদন হ'ব পাৰে বনভূমি ধ্বংস নকৰাকৈও আমি মৰুভূমিত মূল্যৱান ঔষধৰ এক সুন্দৰ অৰ্থনৈতিক পৃষ্ঠভূমি আমি নিৰ্মাণ কৰিব পাৰোঁ